আজি ইমান হাঁহিছে কেলে মানে পাছিঘাটৰ পাহাৰখন মানে এইখন কাষত থকা দোকানবিলাকত মানে এনেকুৱা গজা পায় মানে গজা বুলি কয় রূপটাং নমস্কার নতুন একটা ভিডিও সকলকে স্বাগত জানাইছো আর আজি মানে ভিডিওটো একদম পুরো ফ্রেশ হব কারণ মানে সেউজিয়া পৰা আৰম্ভ কৰিছে সেউজিয়াও নহয় মানে ধানবিলাক অলপ পকিছেও আৰু মানে কেঁচাও হৈ আছে সেইকাৰণে মানে পৰিৱেশ খুব ধুনীয়া লাগিছে আৰু আমি অলপ হাৱা খাবলৈ যাম হয়নে নহয় আজি হয় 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 আমি গৈ আছো এতিয়া বালিজান ঘাটলৈ মানে এখন নদীৰ ঘাট মানে ব্ৰহ্মপুত্ৰৰ কাষত গৈ আছো মানে বহুত ধুনীয়া পৰিৱেশ আৰু আমি এতিয়া তিনিজন উঠি আছো আৰু মানে গাঁৱৰ জেগাৰ কাৰণে তিনিজন উঠিছো আৰু লাহে লাহে গৈ আছো আৰু আমি আহি মানে একদম ধুনীয়া বাগান এখনৰ মাজে মাজে আছোহি সেইফালেও বাগান আৰু এইফালেও বাগান আৰু ইয়াত মানে ৰিলছ বনাই বহুত ভাল লাগে আৰু আমি আগতে ৰিলছ বনাইছো গৰু আগতে খুব ৰিলছ বনাই ইয়াত বনাওঁ ন আজি ইমান হাঁহিছে কেলে মানে কিবা প্ৰেমত চেমত পৰিছে চাগে আৰু এতিয়া যাম আমি সেই ব্ৰহ্মপুত্ৰলৈ নদী পাৰলৈ মানে আগতে শুনামতে মানে ডিব্ৰু নৈ আছিলে আৰু এতিয়া মানে ব্ৰহ্মপুত্ৰ হ'লগে তো তাত আহি লওঁগে তাৰ পৰা তাৰপিছত ইয়াত ধুনীয়াকৈ ৰিলছ বনাম বহুত ধুনীয়া পৰিৱেশ আৰু আমি আহি পাই গ'লোহি মানে ব্ৰহ্মপুত্ৰ নদী পাৰত একদম চক সেইখন ব্ৰহ্মপুত্ৰ নদী ধুনীয়াকৈ আমি আৰু মাল লৈছো মাল খাবলৈ কিবা কিবি লৈ আহিছো ধুনীয়াকৈ অকণমান যাওঁ ফটো চটো মাৰিম আৰু বহুত ধুনীয়া পৰিৱেশ মানে চুকুন মিলেগা ইহাৰ পৰা আৰু ইয়াত মানে আমি সেই জানুৱাৰীতে আহিছিলোঁ মানে 1 জানুৱাৰীতে পাৰ্টি কৰিবলৈ মানে ইয়াতে মানে নদী পাৰতে মানে পাৰ্টি কৰে পিকনিক খাই ভাল লাগে মানে পৰিৱেশটো আৰু এতিয়া আহিছোঁ মানে এনেই আৰু অলপ ফুৰিবলৈ মানে আৰু এইফালে চাওক ইমান ধুনীয়াকৈ পাহাৰখন ওলাই আছে আৰু ডাৱৰখিনি মানে পাহাৰতে লাগি আছে দেখোন আৰু সেইফালে যে আছে যে পাহাৰখন সেইখন মানে হ'ল পাছিঘাটৰ পাহাৰখন মানে এইখন পাছিঘাটৰ পাহাৰখন আৰু এইফালে আছে জোনাই মানে মনোজ ভাইহঁতৰ ঘৰ আছে আমি মানে আমাৰ যদি এই ব্ৰহ্মপুত্ৰখনৰ ইয়াতে যদি নদী হ'লহেঁতেন নহয় মনোজ ভাইহঁতৰ ঘৰলৈ মানে বহুত সোনকালে পালোগৈহেঁতেন নদী নহয় দল ভুল হৈ গ'ল চিঙৰাকে এটা এটা খাই দিওঁ আৰু দেই নদী কাষত থকা দোকানবিলাকত মানে এনেকুৱা গজা পায় মানে গজা বুলি কয় আহোম যুগ ঐতিহাসিক যুগৰ মানে গজা তেনেকে হেৰি যে ইটাখিনি যেনেকুৱা আছিলে যে ইটাখিনি যে একেই মানে নদী পাৰত মানে এটা শান্ত পৰিৱেশ হৈ থাকিলে খুবেই ভাল লাগে আৰু এইফালে চাওক এইবিলাক খহি খহি মানে আৰু তাত সেইডোখৰ মানে আগতে খহা নাছিলে এতিয়া খহি অলপ বেছি দ হৈ থাকিলে আৰু খুব ভাল লাগে অকণমান ধুনীয়া মিহি এটা বতাহ মাৰি থাকে আৰু অকণমান দেই ইয়াত ৰখিলোঁ এতিয়া আকৌ অলপ আগলৈ যাওঁ এতিয়া আমি মানে ৰিলছ বনাম এই ধুনীয়া পৰিৱেশটো চাওক কিমান ধুনীয়া ধুনীয়া গছ আছে আৰু ৰিলছ বনাই দিবলৈ আহিছে আমাৰ সুদূৰ কষ্ট ধুনীয়াকৈ আমাক ৰিলছ বনাই দিব এতিয়া ৰিলছ এটা বনাই লওঁ ৰেডি বিহাইণ্ড দ্য চিন কিমান ধুনীয়া এক্টিং চাওক না বেলেগ মুভমেণ্ট দেই আকৌ তো এই ধুনীয়া পৰিৱেশটোত মানে বায়েকৰ লগতে অকণমান ৰিলছ বনাম বুলি ভাবিছোঁ আৰু মোৰ বায়েকৰ প্ৰতি ইমান নলেজো নাই এই মানে ডমিনাৰ নে কি এখনে চলাওঁ মইতো প্লেটনা চলাই থাকোঁ ন মুখখন একে পাতলা মাতলা মানে এখন লগত চাই কেনে ভাল লাগে মানে তোমাৰ এনে ষ্টাৰ্ণ দিম বুলি আহিছে ষ্টাৰ্ণ ষ্টাৰ্ণ ঐ ভাই পেলাইছ যে বাইকখন মানে এনেই পৰি গৈছিলে মানে অকণমান গধুৰ ন মই মানে প্লেটনা চলাই থকা যে সেইকাৰণে পৰি গৈছিলে অলপ মানে ভয়ে লাগে এইবিলাক মই ঘূৰাব নাজানো তাকো তাতে আৰু নদী পাৰত সেইফালে মানে মাছ চাছ ধৰি আছে আৰু ইয়াত মানে সদায় মাছ ধৰে মানে মাছ পায়ো আৰু বিক্ৰী কৰে মানে মাছবিলাক আৰু এইফালে মানে ব্ৰহ্মপুত্ৰ নদী কাষতে মানে অকণমান হাবি গছ গছনি আছে আৰু ইয়াতে মানে বান্দৰ চান্দৰ কিবা কিবি ঘূৰি ফুৰে আৰু সেইকাৰণে মানে বেছি গধূলি সময়লৈকে আমি নাথাকোঁ মানে এতিয়া সময় হ'ল মানে 4টা আৰু ইয়াৰ পৰা ওলাই যাওঁ এনেকৈ মানে দৃশ্যটো ভাল লাগে মানে নাও থাকে পানী থাকে আৰু পাহাৰ থাকে এনেকুৱা দৃশ্য হ'লে মানে ভাল লাগে নদী পাৰত আৰু মানে ভাল লাগে আৰু গধূলি টাইম ত
তো ঘর আহি পাই গলো হি আন্ধার হৈ গল আজি আৰু মানে ভাল লাগিলে তাত পৰিবেশটো খুবে ধুনিয়া আছিল আৰু ইতিয়া তাহাতি বলে কবা পাৰ্টি খাব যাক পাৰ্টি খাব যাবি মই মানে নিঞ্জা খন লম বুলি ভাবিছো এটো কিবা রাইডিং জ্যাকেট নেকি হ্যাঁ জর্ডেন পিনে বহুত দামি হৈ গল আজি গলি তো মানে ভিডিওটো ইমান কিন্তু হামৰনি মাৰিব লাগিব একেবাৰে ছুটি ভিডিও হল অলপ ধুনিয়া মানে হৰকে জেগাটালে গৈছিলো তো কেনেকুৱা লাগিলে মানে কমেন্ট বক্সত জনাবলৈ নেপাহৰিব যা যা ফুট যা ঠিক আছে চেনেল তো যদি নতুনকৈ ভিজিট কৰিছে চেনেল তো সাবস্ক্রাইব কৰি লব ধুনিয়া ধুনিয়া ভিডিও চাবলৈ পাব আৰু যদি ফেসবুকত চাই আছে পেজখন ফলো কৰি লব নতুনটা ভিডিও লগ পাম বাই বাই